মুহূৰ্তত দৰ্শকক দিবলৈ লৈছে এটা ব্ৰেকিং নিউজ। নুমনিগড়ৰ সমীপৰ মৰঙী মৌজাৰ নাহৰবাৰীত অঘটন। বৃহৎ হাতী যাকে খাদ্যৰ সন্ধানত বিচৰণ কৰি ফুৰোতেই খালত সোমাল এটা হাতী। বহু সময়ৰ অন্তত হাতীটো খালৰ পৰা উদ্ধাৰ কৰা হয়। ইফালে বৃহৎ হাতী যাক বৰ্তমান মূল ফুলনি চাহ বাগিচাত বিচৰণ কৰি ফুৰাত আতংকিত হৈ পৰিছে ৰাইজ। আমি জনাইছো নুমনিগড়ৰ সমীপৰ মৰঙী মৌজাৰ নাহৰবাৰীত অঘটন। বৃহৎ হাতী যাকে খাদ্যৰ সন্ধানত বিচৰণ কৰি ফুৰোতেই খালত সোমাল এটা হাতী। বহু সময়ৰ অন্তত হাতীটো খালৰ পৰা উদ্ধাৰ কৰা হৈছে। ইফালে বৃহৎ হাতী যাক বৰ্তমান মূল ফুলনি চাহ বাগিচাত বিচৰণ কৰি ফুৰাত আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ। নুমনিগড়ৰ সমীপৰ মৰঙী মৌজাত এটা হাতী খাদ্যৰ সন্ধানত আহোঁতে খালত সোমাল। বৃহৎ হাতী যাকে খাদ্যৰ সন্ধানত বিচৰণ কৰি ফুৰোতেই হাতীটো সোমাইছে খালত আৰু বহু সময়ৰ অন্তত হাতীটো খালৰ পৰা উদ্ধাৰ কৰা হৈছে। নুমলিগড়ৰ পৰা গৌতম বৰা আৰু মৰঙীৰ পৰা ৰন্তু বৰা, ৰিপৰ্ট অসম টুডে। সৰু মৰু আছে, ইমান দাঁত আছে চাৰ। কি হল হাতীটো? হাতীটো ইফালৰ পৰা মানে খেদি আছিলে, ৰাতিটো আলোড়ন সৃষ্টি কৰিয়ে থাকে হাতী হাতী যাক তো ইয়াত মোৰ ফুলনি অভয়জান পূৰ্ণিমাটি মই একদম ফলঙনিকে ধৰি হাতীটো ফলঙনি হৈ কেনি আহিলে গম নাপাওঁ। ৰাতিপুৱা মানে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহৰ লগত আছে, ৰাইজো আছিলে, খেদি আহিছিলে। কিন্তু সেইটো গলিত হাতী ইমান বছৰ অহা যোৱা কৰি থাকে, কিন্তু তেনেকৈ ৰাতি আজিলৈকে তাত সোমোৱা দেখা নাই বাৰু। কিন্তু কেনেকৈ বিজুতিত সোমাই গ'ল হাতীটো এতিয়ালৈকে উঠাব পৰা নাই। ৰাইজেও লাগি আছে, চেষ্টা কৰি আছে, বন বিভাগো নথকা নাই, বন বিভাগো আছে বাৰু, বৰ্তমানলৈকে উঠাব পৰা নাই, উঠাব পৰা নাই, বৰ্তমানলৈকে উঠাব পৰা নাই, চেষ্টা কৰি আছে ৰাইজে। এতিয়ালৈকে গছৰ ডাল পেলাইছে, বাঁহ পেলাইছে, এতিয়া কি হয়।